सब्सक्राइब करिए आर्ट टच एंड ट्रिक को और इस घंटी को दबाइए मेरे काम आरंभ हो इसे इतिमध्ये दरंगर 74,000 লোকর হব এনআরসির পুনরুদ্ধখন আর এনআরসির সংক্রান্তীয় তথ্য সংগ্রহৰ বাবে ঘরে ঘরে গৈছে এদৰে বিষয় কৰ্মচাৰী মঙ্গলদৈত এনআরসির কামকাজৰ বাবে মুঠ 2000 কৰ্মচাৰী নিয়োগ কৰিছে প্ৰশাসনে আৰু এই সন্দৰ্ভত আমাক আৰু অধিক খবৰ জানিবলৈ সংযুক্ত হৈছে আমাৰ সাংবাদিক মুকুট ৰাজমা হৈতে উচ্চতম ন্যায়ালয়ে কঠোৰ নিৰ্দেশৰ পিছত ইতিমধ্যে এনআরসিক লৈ জিলাভাৱে তৎপৰতা পৰিলক্ষিত হৈছে মই কৈছো মঙ্গলদৈ চহৰ আৰু দৰং জিলা প্ৰশাসনো ইতিমধ্যে এনআরসিক লৈ তৎপৰতা আৰম্ভ কৰিছে ইতিমধ্যে ঘৰে ঘৰে গৈ পুনৰ নিৰীক্ষণ প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু এই এঘৰ মানুহ আহি ইতিমধ্যে অতিৰিক্ত উপায়ুক্তসহ বিষয়া কৰ্মচাৰীসকল আহি তেওঁলোকে পুনৰীক্ষণ পৰ্ব আৰম্ভ কৰিছে এইখন ঘৰৰ কিছু নামৰ খেলি মেলি থকাৰ কাৰণে তেওঁলোকে এইদৰে আৰম্ভ কৰা পৰিলক্ষিত হৈছে ক'ব লাগিব যে 31 ডিচেম্বৰত এনআরসি যিহেতু খচৰা প্ৰকাশ কৰিবলৈ গৈছে আৰু প্ৰকাশ কৰিবৰ কাৰণে ইতিমধ্যে জিলা খেলি মেলি আছে সেইসমূহ পুনৰ নিৰীক্ষণৰ ব্যৱস্থা কৰিছে আৰু আমাৰ লগত আছে অতিৰিক্ত উপায়ুক্ত ডেপুটি মই চলাই আছো কি প্ৰক্ৰিয়া চলি আছে এনআরসিক লৈ আপোনালোকে ইতিমধ্যে গম পাইছে মহামান্য উচ্চতম ন্যায়ালয়ে 31 তাৰিখটো বান্ধি দিছে যাৰ কাৰণে আমি দৰং জিলাত ইতিমধ্যে পুনৰীক্ষণৰ কাৰণে যিসকল ব্যক্তিয়ে এপ্লিকেশ্যনৰ লগত দিয়া ডকুমেণ্টবিলাকত অলপ অলপ সন্দেহ আছে বা তেওঁলোকৰ পৰা আমি সম্পূৰ্ণৰূপে আমি নিশ্চিত হ'ব পৰা নাই ডকুমেণ্টখনৰ জেনুইনিটিৰ ওপৰত আমি আজি ঘৰে ঘৰে গৈ সেই ব্যক্তিসকলক লগ কৰি তেওঁলোকৰ অন্যান্য তথ্য চোৱাৰ লগে লগে তেওঁলোকৰ ছ'চিয়েল এট্ৰিবিউট বা তেওঁলোকৰ জীৱন ধাৰণৰ কি প্ৰণালী তাৰ ওপৰত আমি এটা নিৰীক্ষণ কৰা হৈছে লগতে এই ক্ষেত্ৰত আমি টোটেল দৰঙত 164 আমি টীম ইতিমধ্যে দিছোঁ 80 আমাৰ এনএসকে আৰু মোৰ দেন 74,000 আমি এনেকুৱা ধৰণৰ ব্যক্তি আমি এইকেইদিনৰ ভিতৰত কমপ্লিট কৰিম কৰ্মচাৰী আমি যদি গোটেই প্ৰচেছটো ধৰোঁ কালি আমি মেনুস্ক্ৰিপ্ট লিখিবৰ কাৰণে আমি তাৰ 500 মানুহ আমি এপইণ্টমেণ্ট দিছোঁ গতিকে মোৰ দেন 1800 আৰু 2000ৰ মাজত আমাৰ কৰ্মচাৰী বৰ্তমান জড়িত হৈ আছে সমগ্ৰ জিলাখনতে হৈছে 80 এনএসকেৰ ভিতৰত আমাৰ 164 টোটেল এনএসকে আমাৰ হেৰি টীম আছে এই যে ছাৰ ঘৰে ঘৰে ভিজিট কৰিছে ছাৰ টীমটোত কি কি লোৱাইছে মানে আৰক্ষী আছে দেখিছোঁ অৰ্ধসামৰিক বাহিনী আমি একচুৱেলি এটা এনএসকেৰ অধীনত আমি 3-4টা আমি পৰীক্ষণ দল দিছোঁ প্ৰত্যেক দলত এজন মুৰব্বী থাকে তেওঁ LRCR হ'ব পাৰে ALRCR হ'ব পাৰে বা লোকেল ভেৰিফিকেশ্যন অফিচাৰ হ'ব পাৰে আৰু তেওঁৰ অনুসংগিক হিচাপে তেওঁলোকক অন্য 2জন মানুহ দিয়ে 3জনকে মানুহ আছে আৰু ছিকিউৰিটি ফালৰ পৰা আমি এটা এটা আমি প্ৰত্যেকৰ লগতে আমি এটা ছেকশ্যন বা হাফ ছেকশ্যন আমি খুলি দিয়া হৈছে ক'ব লাগিব যে এই ঘৰখন ইতিমধ্যে পাঁচজন মতে দেখুৱাই আছে জিলা নিৰ্বাচনী বিষয়া গৈ গৈছে মংগল ৰাজহ চক্ৰ বিষয়া গৈ গৈছে আৰু আহি এই ঘৰখনত তেওঁলোকৰ পুনৰীক্ষণ কৰিছে স্থানীয় ব্যক্তিকে কৈ আছে মই তেওঁলোকৰ ওচৰলৈও কল আহিব বিচাৰিছোঁ ইতিমধ্যে এনআরসিক লৈ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে কি ক'ব স্থানীয় ব্যক্তি প্ৰস্তুতিখন অসমত চলিছে ইয়াত জিলা প্ৰশাসনৰ এনআরসি বিষয়াসকলৰ লগতে আমাৰ স্থানীয় ৰাইজৰো সহায় কৰিবলৈ লাগিব কামখিনি যাতে সঠিকভাৱে উত্তৰ হয় আৰু আমি 8 নম্বৰ ৱাৰ্ডত আজি এনআরসি বিষয়া ADC আৰু ইলেকশ্যন অফিচাৰৰ লগতে বিষয়াসকল আহিছে আমি ইছলামপুৰৰ সমাজৰ ফালৰ পৰা লগতে 8 নম্বৰ ৱাৰ্ডৰ মই ৱাৰ্ড কমিশ্যনৰ লগতে ভাইচ চেয়াৰমেন হিচাপে যিখিনি সহযোগ কৰিব লাগে সেইখিনি আমি সম্পূৰ্ণ সহায় কৰিম আৰু ৰাইজে সহায় কৰিলে প্ৰশাসনিক বিষয়াখিনিৰ লগত কামখিনি সঠিকভাৱে সোনকালে ওলাব বুলি মোৰ বিশ্বাস এই কথাত কেনেকুৱা ধৰণৰ হেৰি কৰাইছে কি সন্দেহ কৰাইছে বা এইটো তাৰমানে যিজনী বোৱাৰী ৰেজিয়া চুলতানা বুলি বিয়া কৰাই আনিছে তেখেত ভাৰতীয় নাগৰিক তেখেতৰ পূৰ্বপুৰুষ হ'ল বিহাৰৰ বিহাৰৰ পৰা কলিকতা ব্যৱসায় গোটেই থাকি তাৰপিছত গুৱাহাটী ছেটেল হৈছে ছোৱালীজনী বিয়া কৰাই গুৱাহাটীৰ পৰা আনিছে আৰু তেখেতক সামাজিকভাৱে বিয়া কৰাই আনিছে আৰু তেখেতৰ যিখিনি যাৱতীয় তথ্য আখোৱা আছিল আজি সেইখিনি প্লেছ কৰিছে আৰু পৰৱৰ্তী পৰ্যায়ত যদি আৰু কিবা তথ্য লাগে সেইখিনি তেখেতৰ অভিভাৱকে সেইখিনি ক্ৰিয়া কৰি দিম বুলি কৈছে বিশেষভাৱে উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশৰ পিছত এইদৰে সমগ্ৰ জিলাখনতে এইসকল বিষয়ে ঘৰে ঘৰে গৈ পূৰ্ণ পৰ্যায়ত তেওঁলোকৰ ব্যৱস্থা কৰিছে হয় মুকুট চাবলৈ ধন্যবাদ জনাইছোঁ আৰু 31 ডিচেম্বৰৰ মাজনিশা প্ৰকাশ পাব অসমৰ ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীৰ আংশিক খচৰা মাজত এমাহৰো কম সময় আছে কেনেকৈ সাজু হৈছে এনআরসি কৰ্তৃপক্ষ আহক চাওঁ ৰাজ্যিক সমন্বয়ক প্ৰতীক হাজেলাৰ সৈতে নিউজ লেবৰ এক আছুতীয়া সাক্ষাৎকাৰ ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী চমুকৈ এনআরসিৰ সময়সীমা 31 ডিচেম্বৰ নিৰ্ধাৰণ